নহয় 13 বছৰৰ কাৰণে মন্দিৰ বন্ধ হ'ব মান্যতা এইটো সিহঁতৰ ৰুলছত আছে বা ক'ৰবা আছে নাজানো মই তোমাক শুনিছোঁ ৱেলকাম টু মাই ইউটিউব চেনেল SRB সৌৰভ নেক্সট ব্লগলৈ আপোনাক চবকে ৱেলকাম পুৰী ষ্টেচনৰ পৰা মই শেষ কৰিছিলোঁ ফাৰ্ষ্ট ব্লগ পুৰী ট্ৰিপৰ এতিয়া ছেকেণ্ড ব্লগ ষ্টাৰ্ট হ'ব এতিয়া আমি গৈ আছোঁ হোটেললৈ তাত হোটেল বিচাৰিম অলপ বাৰ্গেনিং কৰিম তাৰপাছত তাত ষ্টে কৰিম আৰু আজি যিমান পাৰোঁ আপোনাৰ মন্দিৰ জগন্নাথ মন্দিৰ ভিজিট কৰি ল'ম তো দেৰি নকৰোঁ অলপ ব্লগটো ষ্টাৰ্ট কৰোঁ হোটেল বিচাৰিব ওলাইছোঁ অলপ বাৰ্গেনিং কৰিম কিন্তু ফেব্ৰুৱাৰী মাৰ্চ চাইডে অলপ আপোনাৰ কম থাকে আপোনাৰ অফ চিজন থাকে সেইটো কাৰণে চ' অলপ বাৰ্গেনিং কৰিম আৰু আপোনালোকক দেখাম হোটেল আৰু ৰুম টুৰো দি দিম বলক 2-3টা হোটেল চোৱাৰ পাছত এখন হোটেল পচন্দ হৈছে আপুনি যদি পুৰীত আহে মই ৰেকমেণ্ড কৰিম এই হোটেলটো এইটো হ'ল আপোনাৰ বিচ স্বৰ্গদ্বাৰ ঠিক তাৰ অপজিট চাইডে আপোনাৰ হোটেল বিদেশ ঘৰ অফ চিজন আছে সেইকাৰণে আমি ৰুমটো পাইছোঁ 1000 ৰুপিজত ৰুম আৰু ৰুমটো আপোনালোকক দেখাম অলপ পাছত ৰুমটো ৰেডি হৈ আছে মাহঁতে ভিতৰত ৰেষ্ট কৰি আছে ৱেটিং এৰিয়াত আপোনাৰ ৰুমটো মই দেখাম জাষ্ট অলপ ৱেইট কৰিব আৰু এক্সপিৰিয়েঞ্চটো সোধো পল্লৱী কেনেকুৱা লাগিছে ভালেই লাগিছে আৰু সেইটোৱে হয় চি ভিউ পুৰীৰ কাৰণে বিখ্যাত আপুনি জানে আৰু জগন্নাথ মন্দিৰৰ কাৰণে আৰু আকৌ এবাৰ কৈ দি আছোঁ মই হোটেলৰ কণ্টেক্ট ডিটেইলছ মই দি দিম এইটো হ'ল বিদেশ ঘৰ হোটেল বিদেশ ঘৰ ঠিক আপোনাৰ অপজিট ছাইডত বিচৰ স্বৰ্গদ্বাৰ তো ৰুমটো মই অলপ পাছত দি আছোঁ অলপ ৱেইট কৰিব হোটেলটো আপুনি ইপিনৰ পৰা আহিব সোমাই এইটো হ'ল আপোনাৰ এণ্ট্ৰেঞ্চ এইটো হ'ল এণ্ট্ৰেঞ্চটো আপোনাৰ হোটেলৰ এইটো হ'ল আমাৰ ৰুমৰ এণ্ট্ৰেঞ্চ আৰু এইটো হ'ল আমাৰ ৰুম টিভি আছে বাথৰুম এইটো বাথৰুম হয় এইটো বেলকনি সৰু সুৰা বেলকনি আৰু ৱাৰ্ড্ৰপ আছে আইনা টেলিফোন অন কল AC so ঠিক আছে 1000 rupees এতিয়া অফ চিজন বুলি 1000 rupees বাকী দিনততো হয় চাগে এইটো 1800 সামথিং গুচিয়ে যাব তো এতিয়া অলপ ফ্ৰেছ হৈ লওঁ মই ফ্ৰেছ হৈ লোৱাৰ পাছত আমি মন্দিৰলৈ যাম কিবা এটা ব্ৰেকফাষ্ট কৰিম আৰু মন্দিৰলৈ যাম চ' ভিডিঅ'টো কণ্টিনিউ থাকিব ব্ৰেকফাষ্ট কৰিবৰ কাৰণে ওলাইছোঁ এতিয়া এইটো পুৰীৰ আপোনাৰ স্বৰ্গদ্বাৰ
ব্ৰিজ হয়। এইটো হ'ল পইণ্ট আপোনাৰ চৈতন্য মহাপ্ৰভু তেওঁৰ ষ্টেচু। এতিয়া আমি মন্দিৰলৈ গৈ আছোঁ। ইয়াত শাড়ীৰ দোকান, ইয়াতৰ হেণ্ডিক্ৰাফ্টৰ দোকান বহুত আছে। এতিয়া বলক এতিয়া যাওঁ, কিবা এটা ব্ৰেকফাষ্ট কৰি লওঁ। চাওঁ ব্ৰেকফাষ্টত কি আছে। ৰাতিপুৱাৰ ব্ৰেকফাষ্ট পুৰি, দুটা মুদাছে মাৰি আছে। চবে খাই আছে। মোৰটো কেতিয়া আহিব নাজানো। এতিয়া আমি ওলাইছোঁ জগন্নাথ মন্দিৰৰ দৰ্শন কৰিবলৈ। জগন্নাথ মন্দিৰ। এইটো চাইছে ধ্বজাটো, সেই ধ্বজাটো ডেইলি সেই ধ্বজাটো চেঞ্জ হয়, জানেনে? ডেইলি এই ধ্বজাটো চেঞ্জ হয়। তোৰ আপোনাৰ সাউথ গেট হয় এইটো, আশ্বাদ্বাৰ। জাষ্ট ওলাই আহিছোঁ মন্দিৰৰ পৰা দৰ্শন কৰি। বহুত ভিৰ, কিন্তু এট লাষ্ট দৰ্শনটো হৈ গ'ল ভগৱানৰ। কিন্তু আপোনালোকক দেখাব নোৱাৰিম, কিন্তু ভিতৰত মোবাইল, পাৰ্চ একো এলাউ নাই। আৰু এটা সৰু ছাজেশ্যন, যিমান জল্দি পাৰিব ৰাতিপুৱা আহি যাব। মোৰ দেৰি হৈছে আহিব, ট্ৰেইন 7টাত আছিলে। হোটেল বিচাৰোঁতে বুকিং কৰোঁতে 8টা 8:30 বাজি গৈছে, ফ্ৰেছ হওঁতে 9টা। চ' অলপ লেট হৈ গৈছে মোৰ। চ' এতিয়া মন্দিৰৰ পৰা আমি লাঞ্চ কৰিব হয়তো যাম, য'তে যাম আপোনালোকক দেখাম। ত' কেইটামান ভিডিঅ' আপোনালোকক ফ্ৰণ্ট ছাইডৰ পৰা মন্দিৰত দেখাম মই। টোটেল 4টা গেট আছে, 4টা দুৱাৰ আছে।
সোমাবৰ কাৰণে দুটা, ওলোৱাৰ কাৰণে এটা, আৰু এটা হ'ল মন্দিৰৰ কাৰণে। ঠিক আছে, চ' কেনেকুৱা লাগিলে পল্লৱী? হা, ভাল লাগিছে। চবেই আহিব, এবাৰ হ'লেও এই জগন্নাথ মন্দিৰৰ দৰ্শনটো কৰিব। বহুত জাগ্ৰত মন্দিৰ হয় অল অভাৰ ৱৰ্ল্ডত, ইণ্ডিয়াত। এতিয়া কেইটামান ভিডিঅ' ক্লিপ আপোনালোকক মই মন্দিৰত দেখাম। হ'ল আপোনাৰ জগন্নাথ মন্দিৰ ফ্ৰণ্ট চাইড এইটো হ'ল। আৰু সেইখন ধোঁৱাজা যে আপুনি চাইছে, সেই ধোঁৱাজাটো আপোনাৰ ডেইলি সন্ধিয়া 5টা বজাত চেঞ্জ কৰে। যদি এটা দিনতো আপোনাৰ যদি এই ধোঁৱাজা চেঞ্জ নহয়, 13 বছৰৰ কাৰণে মন্দিৰ বন্ধ হ'ব। সেইটো মান্যতা, এইটো সিহঁতৰ ৰুলছত আছে বা ক'ৰবা আছে নাজানো, মোক যদি তোমাক শুনিছোঁ মই সেইটোৱে কৈছোঁ আপোনাক। আৰু ভিতৰৰ পৰাতো আপোনাক ভিডিঅ' মই কৰি বা ফটো দেখাব নোৱাৰিম, সেইকাৰণে ইয়াতে আপোনাক যিমানটো পাৰোঁ মই দেখাইছোঁ। আৰু সৰু সুৰা ভিডিঅ' বনাই আপোনাক মই দিম, আপুনি হয়তো চাইছেও বা চাব। আহক এবাৰ পুৰী জগন্নাথ, মন ঠাণ্ডা হৈ যাব। আপোনালোকক দেখাওঁ মই এই বীজ মেলা। 1, 2, 3। ব্ৰেকফাষ্ট কৰি অহাৰ পাছত ড্ৰেছটো চেঞ্জ কৰিলোঁ। ড্ৰেছ চেঞ্জ কৰাৰ লগে লগে এতিয়া চি বিচত যাম।
তাত এনজয় কৰিম, গা ধুম। চ' বলক মোৰ লগত আপোনালোকো চি বিচৰ এনজয় কৰিব।